অসমত এনেকুৱা কৰিলে আমি কি কৰোঁ? যোৱা তিনিটা বছৰৰ আমাৰ ৰেকৰ্ডত ক্লিয়াৰ হৈ আছে, আৰু বিৰোধী পক্ষই কি কৰে সেইটো ৰেকৰ্ডত ক্লিয়াৰ হৈ আছে। আমি যেতিয়াই নাৰীৰ ওপৰত কোনোবাই অত্যাচাৰ কৰে, ধৰ্ষণ কৰে, আমি লগে লগে ন্যায় কৰি দিওঁ, আৰু বিৰোধী পক্ষই সেই ন্যায়টো কৰিলে বেয়া পায়। আমিতো হিচাপ সমানে লগে লগে বৰাবৰ কৰি দিব যত্ন কৰোঁ। আমিতো বৰাবৰে কৰি দিওঁ, লোৱা হ'ব নহয়, হৈয়ে আছোঁ। সেইকাৰণে মই গালিয়ে খাই থাকোঁ বিধানসভাত চবৰ পৰা। আৰু আপোনালোকে নাৰী হৈ উল্টা প্ৰশ্ন কৰি থাকে তেতিয়া। অসমত এনেকুৱা কৰিলে আমি কি কৰোঁ? যোৱা তিনিটা বছৰৰ আমাৰ ৰেকৰ্ডত ক্লিয়াৰ হৈ আছে, আৰু বিৰোধী পক্ষই কি কৰে সেইটো ৰেকৰ্ডত ক্লিয়াৰ হৈ আছে। আমি যেতিয়াই নাৰীৰ ওপৰত কোনোবাই অত্যাচাৰ কৰে, ধৰ্ষণ কৰে, আমি লগে লগে ন্যায় কৰি দিওঁ, আৰু বিৰোধী পক্ষই সেই ন্যায়টো কৰিলে বেয়া পায়। আমিতো হিচাপ সমানে লগে লগে বৰাবৰ কৰি দিব যত্ন কৰোঁ। আমিতো বৰাবৰে কৰি দিওঁ, লোৱা হ'ব নহয়, হৈয়ে আছোঁ। সেইকাৰণে মই গালিয়ে খাই থাকোঁ বিধানসভাত চবৰ পৰা। আৰু আপোনালোকে নাৰী হৈ উল্টা প্ৰশ্ন কৰি থাকে তেতিয়া। অসমত এনেকুৱা কৰিলে আমি কি কৰোঁ? যোৱা তিনিটা বছৰৰ আমাৰ ৰেকৰ্ডত ক্লিয়াৰ হৈ আছে, আৰু বিৰোধী পক্ষই কি কৰে সেইটো ৰেকৰ্ডত ক্লিয়াৰ হৈ আছে। আমি যেতিয়াই নাৰীৰ ওপৰত কোনোবাই অত্যাচাৰ কৰে, ধৰ্ষণ কৰে, আমি লগে লগে ন্যায় কৰি দিওঁ, আৰু বিৰোধী পক্ষই সেই ন্যায়টো কৰিলে বেয়া পায়। আমিতো হিচাপ সমানে লগে লগে বৰাবৰ কৰি দিব যত্ন কৰোঁ। আমিতো বৰাবৰে কৰি দিওঁ, লোৱা হ'ব নহয়, হৈয়ে আছোঁ। সেইকাৰণে মই গালিয়ে খাই থাকোঁ বিধানসভাত চবৰ পৰা। আৰু আপোনালোকে নাৰী হৈ উল্টা প্ৰশ্ন কৰি থাকে তেতিয়া। অসমত এনেকুৱা কৰিলে আমি কি কৰোঁ? যোৱা তিনিটা বছৰৰ আমাৰ ৰেকৰ্ডত ক্লিয়াৰ হৈ আছে, আৰু বিৰোধী পক্ষই কি কৰে সেইটো ৰেকৰ্ডত ক্লিয়াৰ হৈ আছে। আমি যেতিয়াই নাৰীৰ ওপৰত কোনোবাই অত্যাচাৰ কৰে, ধৰ্ষণ কৰে, আমি লগে লগে ন্যায় কৰি দিওঁ, আৰু বিৰোধী পক্ষই সেই ন্যায়টো কৰিলে বেয়া পায়। আমিতো হিচাপ সমানে লগে লগে বৰাবৰ কৰি দিব যত্ন কৰোঁ। আমিতো বৰাবৰে কৰি দিওঁ, লোৱা হ'ব নহয়, হৈয়ে আছোঁ। সেইকাৰণে মই গালিয়ে খাই থাকোঁ বিধানসভাত চবৰ পৰা। আৰু আপোনালোকে নাৰী হৈ উল্টা প্ৰশ্ন কৰি থাকে তেতিয়া। অসমত এনেকুৱা কৰিলে আমি কি কৰোঁ? যোৱা তিনিটা বছৰৰ আমাৰ ৰেকৰ্ডত ক্লিয়াৰ হৈ আছে, আৰু বিৰোধী পক্ষই কি কৰে সেইটো ৰেকৰ্ডত ক্লিয়াৰ হৈ আছে। আমি যেতিয়াই নাৰীৰ ওপৰত কোনোবাই অত্যাচাৰ কৰে, ধৰ্ষণ কৰে, আমি লগে লগে ন্যায় কৰি দিওঁ, আৰু বিৰোধী পক্ষই সেই ন্যায়টো কৰিলে বেয়া পায়। আমিতো হিচাপ সমানে লগে লগে বৰাবৰ কৰি দিব যত্ন কৰোঁ। আমিতো বৰাবৰে কৰি দিওঁ, লোৱা হ'ব নহয়, হৈয়ে আছোঁ। সেইকাৰণে মই গালিয়ে খাই থাকোঁ বিধানসভাত চবৰ পৰা। আৰু আপোনালোকে নাৰী হৈ উল্টা প্ৰশ্ন কৰি থাকে তেতিয়া।